नमस्कार बंधु बान्धवी सकल ब्रेन लॉग यूट्यूब चैनल आपनालोक सकलोके स्वागतम जनाइछो। यूट्यूबर माध्यमेरे आमी आपनालोकलै लै आहिछो एने किसुमान आचरित लगा घटना जिबुरर कथा खुनि आपनालोकेओ कबलै बाध्य हबो जे पृथ्वीत एनेकुवा घटनाओ घटेने। सेहे देरी नकरि आमी 10टा आचरित लगा घटना चाउछो नाह। एक नम्बर आसे सपर विषय। आपनलोके जीवन कालत एबार हलेओ साप देखिसे। आपनलोके जानेने सापर कान सापर मगजुर भितर थाके। हय आपनलोके ठिके हुनेसे, सापर कान सापर मगजुर भितर थाके। सेहे सापक कला बुलि केतियाओ नाभाबिबो। नम्बर दुइत आसे हाथीर एटा आचरित कथा। आपनालोके सकलोए हाथी देखिसे सागे। हाथी होइसे सबातुकै डांगर जंतु। हाथीर ओजन प्राय 5000 केजी पर्यंत हय। किन्तु आपनालोके एटा कथा जानेने, हाथीये इमान डांगर हुआ सत्त्वेओ मौ माखिले बहुत भय करे। आचरित कथा नहयने बारु, इमान डांगर शरीरर सत्ताधिकारी हुआ पाछतो इमान सरु मौ माखिले भय करे। नम्बर तिनित आसे শামুকৰ এটা আচৰিত লগা বৈশিষ্ট্য। ঘৰৰ হেমেকা ঠাই শামুক দেখিবলৈ পোৱা যায়। শামুক বহুত লেহেমিয়া গতিত যায়। এইবোৰ কথাটো আপোনালোকে সকলোৱে জানে। কিন্তু আপোনালোকে এটা কথা জানেনে, শামুকে 3 বছৰলৈ হ'ব পাৰে। হয় আপোনালোকে ঠিকেই শুনিছে, শামুকে বিনা অসুবিধাৰে 3 বছৰলৈ শুই থাকিব পাৰে। 4 নম্বৰত আছে জিৰাফ। জিৰাফ হৈছে পৃথিৱীৰ আটাইতকৈ ওখ জন্তু। জিৰাফৰ শৰীৰটোৰ লগত সামঞ্জস্য ৰাখি ইয়াৰ জিভাখনো দীঘল হয়। জিৰাফৰ জিভা প্ৰায় 21 ইঞ্চি দীঘল হয় আৰু ই নিজৰ দীঘল জিভাৰে কাণখনো চাফা কৰিব পাৰে। 5 নম্বৰত আছে জেঠি। এজন সাধাৰণ মানুহৰ কলিজাটো প্ৰতি মিনিটত 60ৰ পৰা 100 বাৰলৈ স্পন্দন কৰে। কিন্তু আচৰিত কথা কি জানেনে, আপোনালোকৰ ঘৰৰ চুকত সোমাই থকা জেঠীৰ কলিজাটো 1 মিনিটত 1000 বাৰ স্পন্দন কৰে। নম্বৰ 6 আছে আমি সদায় দেখি থকা কুকুৰ। কুকুৰৰ ঘ্ৰাণ শক্তি মানুহৰ তুলনাত বহুত বেছি হয় আৰু আপোনালোকে জানেনে, কুকুৰৰ দৃষ্টি মানুহৰ তুলনাত 5 গুণ বেছি তীব্ৰ হয় আৰু কুকুৰে দূৰৰ বস্তু সহজতে দেখা পায়। সাত নম্বৰত আছে পানীত থকা জোক। আপোনাৰ যদি এটাতকৈ বেছি মগজু থাকিল হয় আপুনি কি কামত ব্যৱহাৰ কৰিলে হয় বাৰু? কিছু লোকে ক'লে হয় পঢ়িবলৈ ব্যৱহাৰ কৰিলোঁ হয়, কিছু লোকে ক'লে হয় উপাৰ্জন কৰিবলৈ ব্যৱহাৰ কৰিলোঁ হয় আৰু কিছু লোকে ক'লে হয় পাবজি খেলিবলৈ ব্যৱহাৰ কৰিলোঁ হয়। কিন্তু এটা জীৱৰ 32টা মগজু আছে। হয় পানীত থকা জোকৰ 32টা মগজু থাকে। ভাবিলে আচৰিত নালাগেনে বাৰু, ইমান সৰু জোকৰ 32টাকৈ মগজু কেনেকৈ থাকিব পাৰে? আঠ নম্বৰত আছে সাগৰৰ বাসিন্দা অক্টোপাছ। সাগৰ বাস কৰা অক্টোপাছ দেখিছেনে আপোনালোকে? মই হ'লে টিভিতহে দেখিছোঁ দেই। অক্টোপাছ দেখিলেই ভয় লাগে। আপোনালোকে জানেনে, এই ভয় লগা অক্টোপাছৰ 3টা কলিজা থাকে। ন নম্বৰত আছে তীব্ৰবেগী জন্তু চিতাবাঘ। পৃথিৱীৰ সবাতোকৈ তীব্ৰবেগী জন্তু হিচাপে বিখ্যাত চিতাবাঘে কিমান বেগত দৌৰিব পাৰে আপোনালোকে জানেনে? চিতাবাঘে প্ৰতি ঘণ্টাত প্ৰায় 96.6 কিলোমিটাৰ পৰ্যন্ত দৌৰিব পাৰে। হয় ই এখন তীব্ৰবেগী গাড়ীক সহজতে পিছ পেলাই দিব পাৰে। দহ নম্বৰত আছে কোৱালা নামৰ এটা জন্তু। কোৱালা আমেৰিকাৰ জংঘলত প্ৰায় দেখিবলৈ পোৱা যায়। কোৱালা বহুত এলেহুৱা জন্তু। আপোনালোকে জানেনে, কোৱালাই 24 ঘণ্টাৰ ভিতৰত 22 ঘণ্টাই শুই থাকিব পাৰে।
আজিলৈ ইমানেই। আমি এনেকৈ আপোনালোকলৈ নতুন নতুন আচৰিত লগা ঘটনা লৈ আহি থাকিম, সেয়ে আমাৰ প্ৰতি সহাৰি জনাই চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে ভিডিঅটো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।